নকল এখন এখন হৈছে ট্ৰেক্টৰ য'ত মানে ধান কটা যিটো মেচিন সেইটো ইয়াতে ফিট কৰি লৈছে। এই মোৰ মাটিত আজি ধান কটা আৰম্ভ কৰিছোঁ, তো আহকচোন আমি চাওঁ। এই মেচিনটোৰ যিটো ষ্ট'ৰেজ কেপাচিটি, এই ষ্ট'ৰেজ কেপাচিটিটো আমাক 10 মোন বুলি তেওঁলোকে কৈছে। 10 মোন ধান সম্পূৰ্ণভাৱে ধৰে আৰু ইয়াত এই যিখন ট্ৰেলাৰ ধৰে আপোনাৰ 30 মোন। অকল এই যি ধান কটা মেচিন বা হাৰ্ভেষ্টাৰ বিভিন্ন প্ৰকাৰৰ আছে আচলতে, কিন্তু মই আপোনালোকক এই যিটো মানে ট্ৰেক্টৰ ফিটিং যিটো হাৰ্ভেষ্টাৰ আচলতে মই দেখুৱাইছোঁ, এই ইয়াৰ মূল উদ্দেশ্য এইটোৱেই যে অতি কম খৰচত আচলতে ইয়াক ট্ৰেক্টৰত ফিট কৰি ল'ব পৰা যায়। কিয়নো এটা হাৰ্ভেষ্টাৰ যদি আপুনি ল'বলগীয়া হয় যথেষ্ট মানে পইচাৰ প্ৰয়োজন হয়। এইটো হৈছে টেংকিৰ মানে যিটো ষ্ট'ৰেজ ধান কিমান হৈছে চাব পৰা যায়। তো মই আপোনালোকক কৈ আছিলোঁ যে
মানে এখন যদি হার্ভেস্টার আপুনি লবলগীয়া হয় তো বহুত টকার প্রয়োজন হয়। লগতে হার্ভেস্টারটো আপোনাৰ সিজনেবল হয়, কিন্তু যদি আপুনি ট্রেক্টর সহায়ত হার্ভেস্টার লগাই লয় তেতিয়াহলে আপোনাৰ কম খরচত আপুনি লগাই লব পাৰিব। লগতে ই টু ইন ওয়ান হয়, মানে আপুনি ধান কটা সিজনত ধান কাটিব পাৰে আৰু লগতে ট্রেক্টর হাল মৰা সিজনত আপুনি হাল মাৰিব পাৰিব। তো বন্ধুসকল, মই ভাবো আমাৰ যিসকল মধ্যমীয়া খেতিয়ক আছে তেওঁলোকে এনে ধৰণৰ হার্ভেস্টার ট্রেক্টর লগাই খেতি কৰিলে নিশ্চয় উপকাৰ পাব। তো আজিলৈ ভিডিওটো ইমানে, পুনৰ লগ পাম এটা নতুন ভিডিওৰ সৈতে। আজিলৈ হ'ব বন্ধুসকল, ধন্যবাদ।